নমস্কাৰ বন্ধুসকল, মোৰ নাম হেমন্ত নাথ আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল হেঁপাহ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এক ব্যতিক্ৰমী বিষয়, কাঠফুল। কাঠফুল খেতিও হ'ব পাৰে আপোনালোকৰ স্বাৱলম্বনৰ এক সুন্দৰ পথ। আহকচোন আমি জানো এই খেতিনো কেনেকৈ। খেতিটো ইউটিউবত দেখিলোঁ, দেখি পেলাই ইয়াতে খেৰ কেনেকৈ কাটে হয় তাতে চব ফচলাক চালোঁ। খেৰ ব্যৱস্থা কৰি ইয়াৰ গুটি ব্যৱস্থা কৰি খেতিটো আৰম্ভ কৰিছোঁ। এতিয়া বৰ্তমান হৈ আছে আৰু ৰাইজেও খাই ভাল পাইছে। খেৰ দৰকাৰ, খেৰটো হ'লে ইয়াক কাটি সৰু সৰু কৰি ইয়াৰ ব্লিচিং পাউডাৰ লাগিব, পটাছ, চূণ, ইয়াক ভিজাই থৈ পেলাই 12 ঘণ্টা ভিজাই থ'ব লাগিব। তাৰপাছত আকৌ পানী নিয়ৰ কৰিব লাগিব, তাৰপিছত পানী নিয়ৰ কৰি বইল কৰিব লাগিব আধা ঘণ্টা। বইল কৰাৰ পিছত পেকেটিঙত তুমি কঠীয়া বীজটো দি পেলাই ইয়াক পেকিং কৰি থ'লে 15 দিনৰ পিছৰ পৰা ইয়াৰ প্ৰডাকশ্যনটো আৰম্ভ হ'ব। আহ্বান মানে আমাৰ দুখীয়া শ্ৰেণীয়ে বা আহ্বান আছে যাতে এইবিলাক উদ্যোগক যাতে আমাক ডাঙৰ কৰি গঢ়িবলৈ কাৰণে যাতে সুযোগ দিয়ে চৰকাৰে, আমাৰ সেইটো চৰকাৰৰ প্ৰতি আহ্বান। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কৰিব আৰু আপোনালোকৰ বহুমূলীয়া মতামতবোৰ জনাব। লগতে আগলৈ মোৰ ভিডিঅ'বোৰ সকলোতকৈ আগতে চাবলৈ সাবস্ক্রাইব কৰি বেল বটনটো বজাই দিব। ধন্যবাদ। জয় আয়।